পথ নির্মাণৰ সিমপ্লেক্স কোম্পানী আৰু দলংযুক্ত যি আসাম কোম্পানী এই দুটা কোম্পানীৰ অহা গাড়ী চলাচলৰ ফলত আমাৰ যি পথৰ দুৰৱস্থা হৈছে সেইটো আমাৰ বাৰিষা যি মাটি ৰোৱাৰ ব্যৱস্থা সেইদৰে আপোনাৰ ৰাস্তা হৈ পৰিছে। গতিকে এইটো আমি ৰাইজ হিচাপে ওলাই আহিছোঁ আৰু এই কাম কৰিবলৈ আমি অনুৰোধ জনাইছোঁ আৰু নহ'লে তেওঁলোকৰ যি কাম ব্যৱস্থা আছে সেইটো ৰাইজে পথত বাধা প্ৰয়োগ কৰা হ'ব।